যোৱাকালি আমি এটা গোপন সূত্ৰৰ পৰা খবৰ পালোঁ যে আমাৰ মোৰ এৰিয়াত নপৰে, আচলতে বৰঘাটৰ এৰিয়া। বৰঘাটৰ এৰিয়া আপোনাৰ তেজপুৰ ইউনিভাৰ্চিটিৰ ওচৰত যিটো আমলা পাম বুলি জেগাডোখৰ আছে, তাত কেইজনমান অসাধু ব্যক্তিয়ে আপোনাৰ গাঞ্জা সৰবৰাহ কৰি থাকে বুলি আমি জানিব পাৰোঁ। জানিব পাৰি পেলাই আমি অ'চি আপোনাৰ সদৰ থানাৰ অ'চি ছাৰ আৰু আমাৰ আই চি বৰঘাট আৰু মই একেলগে আমি যুটীয়াভাৱে যাওঁ আৰু যাই পেলাই আমি তাত গৈ পেলাই অপাৰেশ্যন চলাই আপোনাৰ তিনিজন লোকক আমি কৰেক্ট কৰোঁ। আপোনাৰ মহম্মদ আব্দুল জলিল আৰু মহম্মদ শ্বাহজাহান আলী আৰু মহম্মদ আব্দুল ৰহমান, এই তিনিওকে আমি তাতে কৰেক্ট কৰোঁ আৰু তেওঁলোকৰ পৰা আমি প্ৰায় 16 কেজি আপোনাৰ গাঞ্জা আপোনাৰ উদ্ধাৰ কৰোঁ। তেওঁলোকৰ আমি চাই আছোঁ, তেওঁলোকৰ পুৰণা বেক হিষ্ট্ৰী চাই আছোঁ আৰু লগতে এতিয়ালৈকে উদ্ধাৰ মানে তেওঁলোক জনাত মই যিমান জানো তেওঁলোকৰ মানে আপোনাৰ এই কেছৰ লগত তেওঁলোকে বহুত আগৰ পৰাই জড়িত গাঞ্জা সৰবৰাহৰ লগত আৰু তেওঁলোকৰ নিজৰ মুখে স্বীকাৰ কৰা অনুসৰি তেওঁলোকে অনলি আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টতে নহয় শোণিতপুৰৰ ওচৰে পাঁজৰে বিভিন্ন ডিষ্ট্ৰিক্টত তেওঁলোকে গাঞ্জা সৰবৰাহ কৰি থাকে আৰু প্ৰায় 100,000 টকাৰ গাঞ্জাও তেওঁলোকে সৰবৰাহ কৰে। আৰু তেওঁলোকে আচলতে কি হ'ল, তেওঁলোকৰে কিছুমান তেওঁলোকে এতিয়ালৈকে হৈ কহা নাই, তেওঁলোকৰ সোধাপোছ চলি আছে। তেওঁলোকে এটা মানে তেওঁলোকৰ ছেফ প্লেচত তেওঁলোকে এই বস্তুবোৰ জমা কৰি ৰাখে আৰু তেওঁলোকে ডিলিং কৰে মানুহৰ লগত, কাষ্টমাৰৰ লগত ডিলিং কৰে আৰু কাষ্টমাৰৰ পৰা পইচাটো লৈ পেলাই তেওঁলোকে বস্তুটো আহি পেলাই আপোনাক চন দি দিয়েহি। লোকেজন আপোনাৰ এই আমলা গোটেইকেইজন আমলা পামৰ ওচৰে পাঁজৰে লোক, আমলা পামৰ ওচৰে পাঁজৰে হয় হয়। কালি শুনিপুৰ আৰক্ষী গোটেইখিনি আমাৰ যেতিয়াবা নতুন এছ পি ছাৰ আহিছে, আমাৰ এছ পি ছাৰৰ মানে তত্বাৱধানত খুব মানে তাৎক্ষণিকভাৱে আমাৰ যিটো শোণিতপুৰ এৰিয়াত আপোনাৰ ড্ৰাগছ আৰু গাঞ্জাৰ সৰবৰাহৰ ওপৰত আপোনাৰ বিশেষভাৱে একচন লৈ আছে পুলিচে আৰু তাৰে ফলস্বৰূপে কালি দিনটোত হয় একেলগে তিনিখন থানাই কালি বিভিন্ন স্থানত ৰেইড মাৰি পেলাই বিভিন্ন গাঞ্জাৰ লগতে ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। খবৰ কৰোঁ, মই ইটাগলা বজাৰত মলদাৰৰ লগত মহৰি আছিলে, কালি মোক লৈ গৈছে, মই যোৱা নাই আৰু চেষ্টাই যোৱা নাই, কৈছোঁ ক'ত বিক্ৰী কৰে মোক অলপ লগাই দিয়ে, মোৰ অলপ খাবৰ কাৰণে লাগে, তাৰ লগত এজন আছিলে, এইটো বাচ্চাক বস্তা পেলাই থৈ কিনে গুচি গ'ল, দোকানত বহি আছিলে। যোৱাকালি আমি এটা গোপন সূত্ৰৰ পৰা খবৰ পালোঁ যে আমাৰ মোৰ এৰিয়াত নপৰে, আচলতে বৰঘাটৰ এৰিয়া আপোনাৰ তেজপুৰ ইউনিভাৰ্চিটিৰ ওচৰত যিটো আমলা পাম বুলি জেগাডোখৰ আছে, তাত কেইজনমান অসাধু ব্যক্তিয়ে আপোনাৰ গাঞ্জা সৰবৰাহ কৰি থাকে বুলি আমি জানিব পাৰোঁ। জানিব পাৰি পেলাই আমি অ'চি আপোনাৰ সদৰ থানাৰ অ'চি ছাৰ আৰু আমাৰ আই চি বৰঘাট আৰু মই একেলগে আমি যুটীয়াভাৱে যাওঁ আৰু যাই পেলাই আমি তাত গৈ পেলাই অপাৰেশ্যন চলাই আপোনাৰ তিনিজন লোকক আমি কৰেক্ট কৰোঁ। আপোনাৰ মহম্মদ আব্দুল জলিল আৰু মহম্মদ শ্বাহজাহান আলী আৰু মহম্মদ আব্দুল ৰহমান, এই তিনিওকে আমি তাতে কৰেক্ট কৰোঁ আৰু তেওঁলোকৰ পৰা আমি প্ৰায় 16 কেজি আপোনাৰ গাঞ্জা আপোনাৰ উদ্ধাৰ কৰোঁ। তেওঁলোকৰ আমি চাই আছোঁ, তেওঁলোকৰ পুৰণা বেক হিষ্ট্ৰী চাই আছোঁ আৰু লগতে এতিয়ালৈকে উদ্ধাৰ মানে তেওঁলোক জনাত মই যিমান জানো তেওঁলোকৰ মানে আপোনাৰ এই কেছৰ লগত তেওঁলোকে বহুত আগৰ পৰাই জড়িত গাঞ্জা সৰবৰাহৰ লগত আৰু তেওঁলোকৰ নিজৰ মুখে স্বীকাৰ কৰা অনুসৰি তেওঁলোকে অনলি আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টতে নহয় শোণিতপুৰৰ ওচৰে পাঁজৰে বিভিন্ন ডিষ্ট্ৰিক্টত তেওঁলোকে গাঞ্জা সৰবৰাহ কৰি থাকে আৰু প্ৰায় 100,000 টকাৰ গাঞ্জাও তেওঁলোকে সৰবৰাহ কৰে। আৰু তেওঁলোকে আচলতে কি হ'ল, তেওঁলোকে এতিয়ালৈকে হৈ কহা নাই, তেওঁলোকৰ সোধাপোছ চলি আছে। তেওঁলোকে এটা মানে তেওঁলোকৰ ছেফ প্লেচত তেওঁলোকে এই বস্তুবোৰ জমা কৰি ৰাখে আৰু তেওঁলোকে ডিলিং কৰে মানুহৰ লগত, কাষ্টমাৰৰ লগত ডিলিং কৰে আৰু কাষ্টমাৰৰ পৰা পইচাটো লৈ পেলাই তেওঁলোকে বস্তুটো আহি পেলাই আপোনাক চন দি দিয়েহি। লোকেজন আপোনাৰ এই আমলা গোটেইকেইজন আমলা পামৰ ওচৰে পাঁজৰে লোক, আমলা পামৰ ওচৰে পাঁজৰে হয় হয়। কালি শোণিতপুৰ আৰক্ষী গোটেইখিনি আমাৰ যেতিয়াবা নতুন এছ পি ছাৰ আহিছে, আমাৰ এছ পি ছাৰৰ মানে তত্বাৱধানত খুব মানে তাৎক্ষণিকভাৱে আমাৰ যিটো শোণিতপুৰ এৰিয়াত আপোনাৰ ড্ৰাগছ আৰু গাঞ্জাৰ সৰবৰাহৰ ওপৰত আপোনাৰ বিশেষভাৱে একচন লৈ আছে পুলিচে আৰু তাৰে ফলস্বৰূপে কালি দিনটোত হয় একেলগে তিনিখন থানাই কালি বিভিন্ন স্থানত ৰেইড মাৰি পেলাই বিভিন্ন গাঞ্জাৰ লগতে ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। খবৰ কৰোঁ, মই ইটাগলা বজাৰত মলদাৰৰ লগত মহৰি আছিলে, কালি মোক লৈ গৈছে, মই যোৱা নাই আৰু চেষ্টাই যোৱা নাই, কৈছোঁ ক'ত বিক্ৰী কৰে মোক অলপ লগাই দিয়ে, মোৰ অলপ খাবৰ কাৰণে লাগে, মই এইবিলাক নাজানে, তাৰ লগত এজন আছিলে, এইটো বাচ্চাক বস্তা পেলাই থৈ কিনে গুচি গ'ল, দোকানত বহি আছিলে।